অপরাধ নামার হইতে মই পাপুরি সামগুরীত কংগ্রেস বিজেপির সংঘাত সামগুরীত আজি পুয়ার ভাগরতে উপনির্বাচনের দিন ঘোষণা নহওয়াতে সামগুরী সমষ্টিত নির্বাচন কেন্দ্রে হিংসা সংঘটিত হয়েছে কংগ্রেস আর বিজেপি কর্মীর মাজত প্রচণ্ড মারপিটর ঘটনা সংঘটিত হয়েছে সামগুরী উপনির্বাচনের বাবে রূপহীহাটর শিঙিমারিপা কংগ্রেসে বাইক র্যালির আয়োজন করেছিল কংগ্রেসের র্যালিত একাংশ বিজেপি কর্মী সমর্থকর বাধা প্রদান র্যালিত অংশগ্রহণের বাবে যাওয়া কংগ্রেস নেতা কর্মীর বাহন ভাঙি চুরমার করলে বিজেপি কর্মী হাতে হাতে লাঠি বেল্ট লো প্রচণ্ড মারপিট একাংশ বিজেপি সমর্থকে কংগ্রেস বিধায়কর বাহনতো আক্রমণ করার অভিযোগ কংগ্রেসের র্যালিত অংশগ্রহণ করেছিল স্থানীয় বিধায়ক নুরুল হুদা আর শিবামণি বরাই দুই বিধায়কর বাহনের সমদলত অংশগ্রহণ করা দশখনক গাড়ির আক্রমণ করে উত্তেজিত বিজেপি কর্মী ইফালে সমদলকারী কংগ্রেসে বিজেপির ব্যানার পোস্টার ফালি পেলার অভিযোগ বিজেপির সমর্থকর কংগ্রেস কর্মী বিজেপির ব্যানার পোস্টার ফলাক লো এই ভয়ঙ্কর সংঘাতের সূত্রপাত ঘটা বলে দাবি বিজেপি কর্মী ঘটনাস্থলীত আরক্ষী আর অর্ধ সামরিক বাহিনী উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করে রূপহীহাটর বরতলত বর্তমানও অব্যাহত আছে চাপা উত্তেজনা কংগ্রেসের গুন্ডাবিলাকে আই পেলা ব্যানার কংগ্রেসের ফ্লেগ আই পুতিব খুঁজিছে সমষ্টিত আমার উপ নির্বাচন হয়ে আছে সামগ্রী সমষ্টিত কিন্তু রূপ সমষ্টির তো কোনো কাম নাই রূপ সমষ্টির গুন্ডা বাহিনী আই পেনে আমার আমার ব্যানার সিংহ আমার বিজেপির ব্যানার সিংহ জায়গাটো নাম কি জায়গা বর্তল বলে কয় এই মজবুতার গড় হয় আমি ইয়াত রখি আছো ইহতে আহি পেলে গুন্ডা বাহিনী লই আহি পেলে আমার ব্যানার লগাব খুঁজিছে গুন্ডা দেখাব খুঁজিছে আর আর আমার এই রূপ সমষ্টির পর গুন্ডা লই আহি পেলে আমাক মারধর করব খুঁজিছে তাক লই হুলস্থুল পরিবেশ ৫০-২৫ বছর ধরে কোন রাস্তা ঘাট করা নাই কোনো একু করা নাই কোনো রাস্তা করা নাই হ্যাঁ সম্পূর্ণ এই দেখিলে পোৱা গৈছে আসলে তেওঁলোকৰ কথা হৈছে যে তেওঁলোকে যেহেতু এটা ৰেলী উলিয়াইছিলে তাৰ পিছতে এয়া হল প্রথম কথা হয়েছে বিজেপির ব্যানার পোস্টার ফালিছে বলে বিজেপির তরফের পর সেয়া অভিযোগ আসে ইফালে কংগ্রেস কর্মী দশখনক বাহন ভাঙি লণ্ডভণ্ড করেছে হাতে হাতে লাঠি লোক বাহন সমূহ ভাঙিছে মুঠর উপর দুটা পক্ষর মাজতে সংঘাতের সৃষ্টি হয়েছে যেসকল কর্মী আছে দুই পক্ষের কর্মীর মাজত সংঘাত ব্যানার পোস্টার ফলাক ল সংঘাত প্রথমতে বিজেপির ব্যানার পোস্টার ফলা বলে কোয়া হয়েছে তারপর এয়া দেখবলে পাওয়া গেছে যে কংগ্রেসের সমদলের মাজত কাজিয়ার সূত্রপাত হয়েছে কোনোয় কেছে যে এয়া বরতল রূপহীহাটের গুন্ডা বাহিনী আহিছে ইয়াত আক্রমণ করেছে মুঠর উপর আজি এইদরে দেখবলে পাওয়া গেছে রূপহীহাটত দুটা পক্ষর মাজত কংগ্রেস আর বিজেপির মাজত দুটা পক্ষর মাজত কর্মী সকলের মাজত সংঘাতে তীব্রতর রূপ লৈছে তার মাজতে দশখনক বাহন ভাঙি চুরমার করা হয়েছে কংগ্রেসের সমদলের মাজতে কাজিয়ার সূত্রপাত ঘটিছে কেবাটাও ভাষ্যও আছে ইতিমধ্যে আমি শুনাইছোঁ দেখবলে পাওয়া গেছে হাতে হাতে এয়া লাঠি লৈছে বেল্ট লৈছে আর যেসমূহ বাহন তাত চলাচল করে আছে বা র্যালিত আসলে সেই বাহনসমূহ ভাঙি দিয়া হয়েছে রূপহীহাট আর বরতলার দুটা দলরে কর্মীর মাজত এই সংঘাতের সূত্রপাত ঘটে প্রথমে ব্যানার পোস্টার ফলাক লো তারপরে এই একটা প্রচন্ড রূপ লওয়া দেখবলে পাওয়া গেছে আর তার যান সময় বিশেষ দেখবলে পাওয়া গেছে শিবামণি বরার বাহন সেই বাহনও তাত লাঠি কোবা হয়েছে বাহনখান ভাঙিছে ঠিক তেনেধরনের নুর হুদার বাহনের উপর আক্রমণ চলা হয়েছে মুঠর উপর এক তীব্রতর রূপ লয় এটা সময়লে গে প্রথমতে তেওঁলোকে ব্যানার পোস্টার ফলাক লো সংঘাত আসলে আমার আমি সবিশেষ জানাম আমার সাংবাদিক মোজামিলর এক প্রতিবেদন আমি আগবাম কিছু সময় পিছতে তার পূর্বে আমি দুটা ভাষ্য আসে ভাষ্যও আমি আগবাই লম কংগ্রেসের গুন্ডাবিলাকে আই পেলা ব্যানার কংগ্রেসের ফ্লেগ আই পুতিব খুঁজিছে সমষ্টিত আমার উপ নির্বাচন হয়ে আছে সামগ্রী সমষ্টিত কিন্তু রূপ সমষ্টির তো কোনো কাম নাই রূপ সমষ্টির গুন্ডা বাহিনী আই পেনে
আমার বেনার সিং আমার বিজেপির বেনার সিং আর জায়গাটার নাম কি এইটো জানা জায়গা বটল বলি কয় এইটো মজবুতার ঘর হয় আমি ইয়াত রকি আছো ইহতে আহি পিনে গুন্ডা বাহিনী লৈ দি আহি পিনে আমার বেনার লগাব খুঁজিছে গুন্ডা দেখাব খুঁজিছে আর আর আমার এই রূপয় মন্ত্রীর পর গুন্ডা লৈ আহি পিনে আমাক মারধর করব খুঁজিছে তার তাক লৈ হুলস্থুল করব বহু দল পঞ্চাশ পঁচিশ বছর ধরে কোন রাস্তা ঘাট করা নাই কোনো একু করা নাই কোনো রাস্তা করা নাই হ্যাঁ সম্পূর্ণ মরিগাঁও জেলার পর পলায়ন করা অপরাধী মফিদুল ইসলামের আত্মীয় কাটক মৈরাবাড়ি আরক্ষী আজি প্রতিনিশা পলাতক মফিদুলের ভনী জোয়াই গুলজর হুসেনক আটক করে গুলজর হুসেনের ঘর নগাঁও জেলার ঢিং থানা এলাকাধীন পানবাড়ি গাঁত জেলের পর পলায়ন করা অপরাধী মফিদুল ইসলামক পলুয়াত ভনী জোয়াই গুলজারে সহায় করা সন্দেহত আরক্ষী আটক করেছে সম্প্রতি মৈরাবাড়ি আরক্ষী ধৃত গুলজারক জেরা করে আছে ডিমাপুরের পলাতক মফিদুলের সর ভাতৃ সাদ্দাম হুসেনকো আরক্ষী আটক করেছে পক্সোর গোচরত গ্রেপ্তার হয়েছিল অপরাধী মফিদুল ইসলাম ইতিমধ্যে কারাগারের পলায়ন করা আব্দুর রশিদর মৃতদেহ লাহরীঘাটের দেওয়াগুড়ির এখন বিলত উদ্ধার করা হয়েছে অসম আরক্ষীর পোশাকত পুনের দাগ দুধনৈ থানার ওসি দন্দীরাম বরা আর এস আই আমিনুল হকক রিজার্ভ ক্লোজ করা হয়েছে এটা দুর্ঘটনার পিছত ভুক্তভোগীর পাঁচ লাখ টাকা ধন দাবি করার অভিযোগ দুইগুলোকে রিজার্ভ ক্লোজ করা হয়েছে দুধনৈ থানার ভারপ্রাপ্ত আরক্ষী বিষয়াগীর বিরুদ্ধে পূর্বর প্রায় আসছিল এনেবর অভিযোগ গোয়ালপাড়া জেলার আরক্ষী অধীক্ষক নবনীত মহন্তর নির্দেশত দুইকে রিজার্ভ ক্লোজ করা হয়েছে মণিপুরের মেইটে কুকি আর নগা বিধায়কর সঙ্গে আজি গৃহমন্ত্রীর বৈঠক মণিপুরের অশান্ত জর্জর পরিস্থিতির বিষয়ে আটাইকটা সম্প্রদায় বিধায়কসলের সঙ্গে বৈঠকত বহিছে গৃহমন্ত্রী অমিত শাহ মণিপুরের হিংসা জর্জর পরিস্থিতির প্রায় দেড় বছরের পিছত কেন্দ্রই এই আলোচনার আয়োজন করেছে রাজ্যখন চলি থাকা জনগোষ্ঠীয় সংঘর্ষের সমাধান সূত্র বিচারি অনুষ্ঠিত করা হয়েছে এই যৌথ বৈঠক ইফালে জানিব পৰা মতে গৃহমন্ত্রী অমিত শাহর এই বৈঠকলে আমন্ত্রণ জানা হওয়া নাই মণিপুরের কংগ্রেসী বিধায়কসলক তথাপি মণিপুর কংগ্রেসে সংঘাত নিরসনের বাবে লওয়া এই পদক্ষেপক আদরণি জানাইছে নতুন দিল্লীত অনুষ্ঠিত হওয়া এই গুরুত্বপূর্ণ বৈঠকত বিজেপি মেইটে আর কুকি জনজাতির বিধায়কসলে অংশগ্রহণ করেছে মণিপুরত শান্তি ঘুরাই আনার স্বার্থ ইয়ার পূর্বে কেন্দ্রীয় সংস্থাসমূহের সঙ্গে নগা নেতৃত্বর সহযোগত কলকাতা গুয়াহাটী আর দিল্লীত কেবাখনো গোপন বৈঠক অনুষ্ঠিত হয়েছিল উল্লেখযোগ্য যে 2023 চনের 3 মেয়ের পর মণিপুরত আরম্ভ হয়েছিল সাম্প্রদায়িক সংঘর্ষ এই সংঘর্ষত নগা আর মেইটে পাঙ্গল লোকসকলে নিরপেক্ষ ভূমিকা গ্রহণ করেছিল 2017 চনের বিজেপির শাসনত আছে মণিপুরের সাবিকাঠি এই পর্যন্ত মণিপুরের গোষ্ঠী সংঘর্ষত অতি কমেও 237 জন লোকে প্রাণ হেরুয়েছে 60,000 অধিক লোক স্থানচ্যুত হয়েছে প্রশান্ত লীলা আমার সঙ্গে সংযুক্ত হয়ে আছে গতি আমি এই সন্দর্ভত জানি প্রশান্ত ইস বারে জানেনে যে কি এক বৈঠক কি বারে মে বলা গিয়া হ্যাঁ দেড় সাল বাদ ইয়ে কর রহে হ্যাঁ তো ইয়ে বড়ি খবর হ্যাঁ प्रशांत ये काफी बड़ी खबर है दिल्ली में आज दोनों समाज के नेता इकट्ठा हुए हैं बहुत सारे एमएलए जिसे विधायक कहा जाता है वो भी इकट्ठा आए हैं खासकर जिस तरह से मणिपुर में जो इस तरह से हिंसाचार हुआ है उसको लेके पहली बार कुकी और मैतेई जो दो समाज के नेता इकट्ठा है दिल्ली में यह मीटिंग जो है गृह मंत्रालय में हो रही है जिसके तहत खासकर इस मणिपुर में जिस तरह का हिंसाचार फैला हुआ है उसको शांत करने के लिए ये मीटिंग आयोजित की जाइए आपको पता होगा कि पिछले 15 अक्टूबर को फिर से एक बार आज कुकी और मैतेई ये जो समाज है एक बार इकट्ठा चर्चा कर रहे हैं और साथ में ये भी पता चल रहा है कि इस मीटिंग में देख जाएंगे तो मैतेई समाज के जो नेता है थोंगम विश्वजीत स्पीकर जो है थोंचुम सत्यव्रता थोनोजम बसंत कुमार घुंगटम एवं डॉक्टर सपम रंजन थोकतम राधेश्याम और टोंगरम रविंद्रो ये आज यहाँ मीटिंग में रहेंगे खासकर और कुकी समाज की ओर से देखा जाएगा तो लेटो पाओ हाउ की
उसके पामुलियन हाउकिया और उसके बाद में किंग गेंग ये और इसी के साथ ना जो नागा कम्युनिटी के एमएलए है वो भी रहेंगे। मंत्री जो है न्यूमाई एलएल बघा राम मुई वाई ये भी आज की मीटिंग में रहने वाला। आपको पता होगा कि 3 मई 2023 को मणिपुर में पूरा हिंसाचार फैला था, जिस तरह से राइट्स हुए थे, वायलेंस हुआ था, उसके बाद में आज पहली बार ये दोनों समाज इकट्ठा आ रहे हैं। नहीं, इसकी बहुत ज़रूरत बहुत पहले से ही थी प्रशांत, अगर देखा जाए तो, लेकिन समय लगा, 1.5 साल लगे, और 1.5 साल के बाद अगर ये कुकी और मेटे जितने भी विधायक हैं ये लोग इस बैठक में शामिल हो रहे हैं तो ये बहुत बड़ी बात है, बहुत बड़ी खबर है, मणिपुर के लिए बड़ी खबर है, देश के लिए भी बड़ी खबर है, क्योंकि इस ये जो हिंसा थे तो हिंसा की एक समाधान ज़रूरत थी, बहुत बहुत ज़रूरी थी। और दूसरी बात ये है कि कांग्रेस के कोई भी शामिल नहीं है या फिर बुलाया भी नहीं गया है, लेकिन उन लोगों ने भी इस बात की प्रशंसा की है। प्रशांत बोलो, खासकर देखा जाएगा पिछले 1.5 सालों से मणिपुर जल रहा था, वायलेंस फैला हुआ था, जिस तरह से हत्याएं हो रही थी, उन सबको रोकने के लिए बहुत बड़ा पहल कदम ऐसे कहा जा सकता है जिसके तहत आज दोनों समाज के नेता केंद्रीय गृह मंत्रालय में इकट्ठा हो रहे हैं, और इस मीटिंग में सरकार की ओर से भी बड़े आला कमान के अधिकारी भी उपस्थित रहने वाले हैं, जिसके तहत ये चर्चा होगी कि किस तरह ही दोनों समाज में शांति प्रस्तावित की जाए और साथ में देखा जाए। आपको पता होगा कि जिस तरह से वहां पे पॉलिटिकल इक्वलेशन है उसके तहत देखा जाए मणिपुर में लगभग 60 एमएलए है और उसके साथ में 40 जो है उसमें मैतेई के एमएलए है और 20 एमएलए नागा कुकी समाज के हैं, इसलिए ये भी देखा जाएगा कि किस तरह से पॉलिटिकल इवैल्यूएशन किया जाए, उसके साथ में समाज में कोई बड़े हिंसाचार न फैले ये भी देखा जाएगा। आपको पता होगा कि जिस तरह से 1949 में ये जो मणिपुर का प्रदेश है वो भारत में समाविष्ट हुआ था, और आज की इसमें देखा जाए तो 38 लाख के ऊपर ज्यादा लोग मणिपुर में रहते, जिस तरह से पिछले 1.5 साल में हिंसाचार फैला, पूरे भारत का लक्ष्य और साथ में पूरे विश्व का लक्ष्य मणिपुर की तरफ लगा था, और इसी लिए यह बहुत महत्वपूर्ण हो जाता है कि आज शांति प्रस्ताव को लेकर बातचीत शुरुआत हो रही है। जी जी, शुक्रिया प्रशांत। গোৱালপাৰাৰ ডুবাপাৰাত বিজয়া দশমীক লৈ এজন যুৱকৰ অশ্লীল মন্তব্য কৰি ভিডিঅ'। মহিলা যুৱতীক টার্গেট কৰি কাছেম আলী নামৰ যুৱকজনে কৰা অশ্লীল মন্তব্য ভাইৰেল হোৱাৰ পিছতে উত্তেজিত হৈ পৰা দুধনৈৰ বৃহত্তৰ ডুবাপাৰা গাঁৱৰ ৰাইজ। ঘটনাৰ পিছতে অভিযুক্ত যুৱকজনক ৰাইজে ধৰি আৰক্ষীক গতাই দিয়ে। ইয়াৰ পিছতে যুৱকজনৰ কঠোৰ শাস্তিৰ দাবীত নিশা মৰণৈ থানা ঘেৰাও কৰিছে ৰাইজে। বিজয়া দশমীক লৈ অশ্লীল মন্তব্য কৰিছিলে এইগৰাকী যুৱকে। দুৰ্গা পূজা চাবলৈ নহয়, মহিলা যুৱতীৰ অশ্লীল নৃত্য চাবলৈ অহা বুলিহে ভিডিঅ'ত মন্তব্য কৰিছিল কাছেম আলী নামৰ এই যুৱকজনে। কালি যিজন ল'ৰাক গ্ৰেপ্তাৰ কৰা হ'ল, ল'ৰাজনে সামাজিক মাধ্যমত মা দুৰ্গা আৰু হিন্দু যুৱতীসকলক লৈ বেয়া পোষ্ট এটা ছ'চিয়েল মিডিয়াত ছাবমিট কৰিছিল। ছাবমিট কৰাৰ পিছত আমাৰ ল'ৰাখিনি যেতিয়া গম পাই ল'ৰাজনক বিচৰা সময়তে ল'ৰাজনে পলাব চেষ্টা কৰিছিল। পলাই থকা অৱস্থাতে আমাৰ দুৱাপাৰা আৰু ভাটিপাৰাৰ ল'ৰাখিনিয়ে বিচাৰি এই ওচৰৰে তেল ডিপু এটা তেল ভৰাই থকা অৱস্থাত তাক ধৰি আনি মনৈ থানাত খবৰ দিল। মনৈ থানাৰ পুলিচ গৈ এনে তাক গ্ৰেপ্তাৰ কৰিল। গ্ৰেপ্তাৰ কৰাৰ পিছত আমি ডুবাপাৰা মৰণৈ আৰু ভাটিপাৰা অঞ্চলৰ যুৱকখিনিয়ে থানা ঘেৰাও কাৰ্যসূচী এটা ল'লোঁ। থানা ঘেৰাও কাৰ্যসূচীৰ সময়ত এডিচনেল এছ পি ছাৰ আহিল গোৱালপাৰাৰ পৰা, তেওঁক আৰু মৰণৈ থানাৰ অ'চি ছাৰে আমাক প্ৰতিশ্ৰুতি দিল যে ল'ৰাজনক উপযুক্ত শাস্তি প্ৰদান কৰা হ'ব, জেল হাজতলৈ প্ৰেৰণ কৰা হ'ব। তেতিয়া আমি থানা ঘেৰাও কাৰ্যসূচী প্ৰত্যাহাৰ কৰিলোঁ। কিন্তু এইটোৱে নহয় যাতে ভৱিষ্যতে আৰু কোনো অন্য সম্প্ৰদায়ৰ যুৱকে যাতে আমাৰ দুৰ্গা মা আৰু হিন্দু যুৱতীসকলক লৈ এনেধৰণৰ পথ সাব্যস্ত কৰে তাৰ কাৰণে আমি সকীয়াই দিছোঁ, আৰু ভৱিষ্যতে যাতে ই আইনৰ সুৰুঙলৈ সাৰি আহিব নোৱাৰে ইয়াকে মই আপোনাৰ মাধ্যমৰ জৰিয়তে জনাইছোঁ। ডুবাপাৰাৰ নিবাসী এজন ল'ৰা, বিশেষ সম্প্ৰদায়ৰ ল'ৰা, তেখেতে আমাৰ দেৱী মাৰ যোৱাকালি বিসৰ্জন হৈ আছিলে ডুবাপাৰাত। এই বিসৰ্জনত মানে আমাৰ নাৰীৰ ওপৰত এটা অশ্লীল ভিডিঅ' বনাইছে, নাৰীৰ ওপৰত, হিন্দু ধৰ্মৰ ওপৰত। মানে ভিডিঅ'টো চালে গম পাব বহুত অশ্লীল ভিডিঅ' বনাইছে। গতিকে আমাৰ ডুবাপাৰা মৰণৈ বাকী বৃহত্তৰ সমাজ আমি ইয়াতে একলগ হৈছোঁ। একলগ হোৱাৰ পিছত আমাৰ এটাই দাবী যে ইয়াক আইনগত ব্যৱস্থা কৰিব লাগে, আইনগত শাস্তি দিব লাগে, আৰু সেইটো আমি প্ৰশাসনৰ ওপৰত দায়িত্ব অৰ্পণ কৰিছোঁ। মা দুৰ্গাৰ আগত তেখেতে গৈ কিনে এনেকুৱা অশ্লীল মানে তেখেতে ভিডিঅ' বনাইছে, আমাৰ মাতৃ ভণ্টি তাতে গোটেইখিনি আছে আমাৰ,
তো হিয়তর লৈ কিনে ইনুকা এটা ভিডিও বনাইছে যেটো মানে ভাইক্ষ মানে পোহা করিব নারি হেনুকা আমাক বহুত আঘাত লাগিছে অন্তরত গটিখিনি আমার দুবাবারা রাইজ আহিছে মুন্নই রাইজ আহিছে তো গটিখিনি বিচাৰিছে যাতে উচিত শাস্তি জাগেতে পায় দুর্গাপূজার দশমীর দিনা মহানগরী বিষ্ণুপুরত সংঘটিত হয় চাঞ্চল্যকর ঘটনা। এগারী ক্ষুদ্র ব্যবসায়ী সুরা পাই যুবকর দলে আক্রমণ করে মাতাল যুবকর প্রহারত আহত এটা পরিয়ালর কেবাজনো সদস্য ব্যবসায়ী ভক্ত দাসর প্রথমে তর্কাতর্কি হয়েছিল যুবক কেজনের পাছত বাবুয়া সূত্রধর বাপন সূত্রধর সুমন ভৌমিক সুরজ ভৌমিক আর মনদীপ দাস নামের যুবক কেজনে ভক্ত দাস সহ পত্নী আর পুত্র গুরলা গুরুলক প্রহার করে। উদণ্ড যুবক কেজনের আক্রমণত পরিয়ালটির তিন সদস্যক চিকিৎসালয়ত ভর্তি করবলিয়া হয়েছে। এই ঘটনার পিছতে ভরলু আরক্ষী থানায় ভুক্তভোগী পরিয়ালটি এজাহার দাখিল করে। আরক্ষী কোনো ধরনের ব্যবস্থা গ্রহণ নকরার অভিযোগ উত্থাপন করেছে পরিয়ালটে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাসপাতালত সংঘটিত তেজৰ দালালীৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অধীক্ষক অভিজিৎ শৰ্মাই। দালালৰ বিৰুদ্ধে আৰক্ষীক কঠোৰ পদক্ষেপ ল'বলৈ আহ্বান জনাইছে, কিয়নো গ্ৰেপ্তাৰ হোৱা দালালে দুই তিনি মাহ জেলত থাকি পুনৰ মুকলি হৈ আহি একে দালালীত নামি পৰে বুলি মন্তব্য কৰিছে অভিজিৎ শৰ্মাই। এই দালালবোৰক ধৰি পেলাই যেতিয়া যোনটো মানে মই যি লিগেলি কওঁ দে শুড বি এ প্ৰপাৰ ধাৰা, যোনটো ধাৰাত দিব লাগে যাতে ইহঁতে বেইল নাপায়, তাহাঁতে যাতে এই বদমাছ, ইহঁতটো বদমাছ হয়। আর সেকেন্ডলি ইভেন হিউম্যান মানুহবোৰে পয়সা দি পেলাই টেষ্ট কিনিব নালাগে না। আমিতো ডেইলি ব্লাড ডোনেশ্যন ড্রাইভ করো, কারেকশন আছে, দে শুড কাম টু আস কি আমার মোর টেষ্ট লাগা হয়েছে, মোর মানুহ নাই, তেতিয়া আমি অন লোন বেসিস বা আমি ফ্রিতে আমি টেষ্ট দিওঁ। তেতিয়া এইখিনি বস্তু পাবলিক অ্যাওয়ারনেসটো এটা থাকিব লাগিব। আর থার্ডলি মানে ইউ ক্যানট মানে কিমান আমার কাম, আমিতো পুলিশের কাম করব নোৱাৰো, আমি ধরে পেলাই পুলিশক এফআইআর দি পেলাই এই যাকালি এই দুটাক ধরে পেলাই আমি এফআইআর দি দিছো, এফআইআর দি পেলাই এতিয়া পুলিশের কাম হল গোটেই নেক্সাসটো ধরা। এতিয়া যদি সেইটো যদি পুলিশে কয় সেইটো আমার দায়িত্ব নহয় তেতিয়া মই কি করি, কিন্তু চার্জ শীটখন স্ট্রং হব লাগিব, তেতিয়া এইবোৰ মানুহ দুই তিনি বছর যি জেলত থাকে খাতে তেতিয়া শিক্ষাটো পাব, নহলে শিক্ষা নাপায়, ইহঁতে দে উইল রিপিট অল দিস। পুনৰ ভাৰত কানাডাৰ দ্বিপাক্ষিক সম্পৰ্কৰ অৱনতি, দুই দেশৰ মাজত চলিছে কূটনৈতিক যুঁজ, পৰস্পৰৰ কূটনীতিবিদক বহিষ্কাৰ কৰিছে ভাৰত কানাডাই, কানাডা চৰকাৰৰ শেহতীয়া ভূমিকাত ক্ষুণ্ণ হৈ ভাৰতে বহিষ্কাৰ কৰিছে ছজন কানাডাৰ কূটনীতিবিদক, 19 অক্টোবৰৰ ভিতৰত কানাডা ভাৰত এৰিব লাগিব কানাডাৰ আটাইকেইগৰাকী কূটনীতিবিদে। অৱশ্যে ভাৰতে বহিষ্কাৰ কৰা কূটনীতিবিদ কেইগৰাকীয়ে ইতিমধ্যে ভাৰত এৰিছে, ভাৰতে প্ৰত্যাহাৰ কৰা তথা কানাডালৈ প্ৰত্যাৱৰ্তন কৰা ছগৰাকী কূটনীতিবিদৰ মাজত কাৰ্যবাহী উচ্চায়ুক্ত ষ্টিৱাৰ্ট ৰুছ হুইলাৰো আছে। ইপিনে সমান্তৰালভাৱে কানাডায়ো ছগৰাকী ভারতীয় কূটনীতিবিদক বহিষ্কার করেছে। ভারত কানাডার মাজৰ শেহতীয়া কূটনৈতিক যুঁজবাগৰ আৰতো হৰদীপ সিং নিজৰ হত্যাকাণ্ড, শিখ বিচ্ছিন্নতাবাদী নেতা হৰদীপ সিং নিজৰ হত্যাকাণ্ডত পোনপটীয়াকৈ ভাৰতীয় উচ্চায়ুক্ত জড়িত থকাৰ অভিযোগেৰে কানাডাই ভাৰতীয় উচ্চায়ুক্তৰ ছগৰাকীকৈ কূটনীতিবিদক বহিষ্কাৰ কৰিছে। ভাৰতে ইতিমধ্যে কানাডাৰ পৰা ভাৰতীয় কূটনীতিবিদ বিষয়া ঘূৰাই অনাৰ সিদ্ধান্তও গ্ৰহণ কৰিছে। কানাডাৰ বিদেশ মন্ত্রী মেলানি জলিয়ে হৰদীপ সিং নিজৰ হত্যাৰে ভাৰতীয় কূটনীতিবিদ জড়িত থকাৰ প্ৰমাণ থকাৰ দাবী কৰিছে। ৰয়েল কানাডিয়ান মাউণ্টেড পুলিচ তথা আৰ চি এম পিৰ হাতত সাক্ষ্য প্ৰমাণ থকাৰ দাবীৰে ভাৰত চৰকাৰক তদন্তত সহযোগিতাৰ আহ্বান জনাইছে। কানাডাই ভাৰত চৰকাৰৰ বিৰুদ্ধে কেইবাটাও গুৰুতৰ অভিযোগ আনিছে। কানাডাই নিজৰ হত্যাৰে ভাৰতীয় চোৰাংচোৱা জড়িতৰ অভিযোগ আনিছে। কানাডাৰ অভিযোগ, কানাডাত ভাৰতে সংঘটিত অপৰাধৰ আহিলা ব্যৱহাৰ কৰিছে, ভাৰতীয় চোৰাংচোৱাই বিষ্ণয় গেঙক ব্যৱহাৰ কৰিছে, বিষ্ণয় গেং ভাৰতীয় চোৰাংচোৱাৰে জড়িতৰ অভিযোগ অনার লগতে বিষ্ণয় গেঙে কানাডাত খালিস্তানী পন্থী লোকক লক্ষ্য করে লওয়ার অভিযোগ তুলিছে। ভারতীয় চোরাংচোৱাই বিষ্ণয় গেঙৰ জৰিয়তে কানাডাত সন্ত্রাস বিয়পোৱাৰ অভিযোগ আনিছে। একে সময়তে কানাডায় বিদেশী হস্তক্ষেপ সহ্য নকৰো বুলি উল্লেখ কৰি নিজৰ হত্যাৰ তদন্তত ভাৰতৰ সহযোগিতাৰ আহ্বান কৰিছে। Been asking for. Canada has provided credible, irrefutable evidence of ties between agents of the government of India and a murder of a Canadian citizen on Canadian soil. Now it is time for India to live up to what it said it would do
and look into those allegations. It is in the interest of both our countries and the peoples of our countries to get to the bottom of this. Canada stands ready to cooperate with India. The government of Canada has done what India has long been asking for. ভারতে বহিষ্কার করা কানাডার কূটনীতিবিদ স্টুয়ার্ট রুজভিলার কার্যবাহী উচ্চায়ুক্ত প্যাট্রিক হেবার্ট উপ-উচ্চায়ুক্ত মেরি ক্যাথরিন জলি ফার্স্ট সেক্রেটারি ইয়ান রস ডেভিড স্ট্রিটিস ফার্স্ট সেক্রেটারি আদাম জেমস সুইপকা ফার্স্ট সেক্রেটারি পাওলা উর্জুয়েলা ফার্স্ট সেক্রেটারি ভারত কানাডার মাজৰ এই কূটনৈতিক যুঁজৰ আঁৰত কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডোৰ ৰাজনৈতিক কেৰিয়াৰৰ সুৰক্ষা জড়িত থকাৰ কথাকে চৰ্চিত হৈছে কানাডাত বাস কৰা ভাৰতীয় মূলৰ শিখসকলক সন্তুষ্ট কৰাৰ স্বাৰ্থতে এনে পদক্ষেপ লোৱা বুলি চৰ্চা চলিছে অহা বছৰ হ'বলগীয়া নিৰ্বাচনৰ বাবে ভাৰতীয় মূলৰ শিখসকলৰ ভোট লাভৰ স্বাৰ্থতে ট্ৰুডোই ভাৰতৰ বিৰুদ্ধে আনিছে এনে অভিযোগ শিখ বিচ্ছিন্নতাবাদী নেতা হৰদীপ সিং নিজ্জৰৰ হত্যাক লৈ ভাৰত কানাডাৰ মাজত কূটনৈতিক যুঁজ চলি থকাৰ সময়তে খালিস্তানপন্থী নেতা গুৰপতৱন্ত পান্নুনক আমেৰিকাত হত্যাৰ চেষ্টা কৰা এজন লোক গ্ৰেপ্তাৰ হৈছে আমেৰিকাত গ্ৰেপ্তাৰ হোৱা লোকজনক আমেৰিকাৰ সংবাদ মাধ্যমে বিক্ৰম যাদৱ বুলি চিনাক্ত কৰিছে পূৰ্বে ভাৰতীয় চোৰাংচোৱা সংস্থাৰ সৈতে জড়িত লোকজনৰে বৰ্তমান ভাৰত চৰকাৰৰ সৈতে কোনো আনুষ্ঠানিক সম্পৰ্ক নাই বুলি ভাৰতে প্ৰকাশ কৰিছে বিক্ৰম যাদৱক গ্ৰেপ্তাৰ সন্দৰ্ভত ভাৰতৰ তদন্তকাৰী দল এটাই শীঘ্ৰে আমেৰিকালৈ যাব इस सारी सिचुएशन में अब 1.5 से 2 मिलियन इंडो कैनेडियंस जिनको दोनों देशों से बहुत प्यार है उनको भारत से भी बहुत प्यार है और कनाडा से भी बहुत प्यार है और दोनों ये सोचते हैं कि हम दोनों दुनिया की अजीम डेमोक्रेसी से ताल्लुक रखते हैं तो कैसे हुआ कि दोनों देशों के दो डेमोक्रेसीज के ताल्लुकात आपस में बुरे हो गए मेरे साथ बहुत सारे इंडो कैनेडियंस ने बातचीत की और उन्होंने कहा कि इतने बुरे ताल्लुकात तो कनाडा और चाइना के भी नहीं हुए जबकि वहाँ दोनों देशों के बीच बहुत दरारें बनी इतने बुरे ताल्लुकात तो रूस और कनाडा के बीच में भी नहीं हुए जबकि कनाडा यूक्रेन में अपनी पूरी मदद भेज रहा है और रूस की मजम्मत भी कर रहा है जबकि दोनों डेमोक्रेसीज भी नहीं है तो ये कैसे हो गया দুর্গোৎসৱৰ অষ্টমীৰ নিশা মহানগৰীৰ যুৱতী দলৰ তাণ্ডৱ দোকানৰ স্বত্বাধিকাৰীয়ে হতাহতি 12ৰ পৰা ওলোৱা 3 যুৱতী মহানগৰীৰ ৰুক্মিণী গাঁৱৰ কালী মন্দিৰৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে ঘটনাৰ পাছতে নিশা যুৱকৰ দলৰ আক্ৰমণৰ বলি দোকানখনৰ স্বত্বাধিকাৰী লক্ষণেও ঘটনাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে দিছপুৰ আৰক্ষীয়ে যুৱতী কেইগৰাকীৰ মাতৃয়ে আৰক্ষী থানাত দাখিল কৰিছিল এজাহাৰ দোকানৰ সন্মুখত বমি কৰা কেন্দ্ৰ কৰি ঘটনাৰ সূত্ৰপাত যুৱতী কেইগৰাকীয়ে 12ৰ পৰা আহি দোকানখনৰ সন্মুখত বমি কৰিছিল আৰু সেই অভিযোগ আনিছিল স্বত্বাধিকাৰীয়ে ব্লেকবাৰ্ডছ এণ্ড লোকেল কিটচেন নামৰ দোকানখনৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে ঘটনা সন্দৰ্ভত দিছপুৰ আৰক্ষী থানাত ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে 10-15 মিনিট আহিছে তিনিজন ছোৱালী এজনীয়ে বমি কৰিছে মোৰ এইখিনি বাইকখন আছিলে আৰু দুজনী ইয়াত বহিছে চিগাৰেট বিচাৰিছে মই কৈছোঁ ৰেষ্টুৰেণ্ট বন্ধ কৰিলোঁ চিগাৰেট খাব নোৱাৰোঁ তাৰ গৈ ভিতৰত গৈ পেলাই মোৰ ৱাইফক হিট কৰিছে মোকো হিট কৰিছে লাষ্টত মই ৱাইফক লৈ পেলাই গুচি গ'লোঁ তাত গৈ পেলাই সেই চুইচ গেটৰ ওচৰত মোক হিট কৰি দিছে ইয়াত মাথাত লাগিছে এই মাথাত লাগিলে ফালি মোৰ মাথাটো ফাটি গৈছে ছোৱালীকেইজনী অভিযোগ কৰিছে যে আপোনালোকে তেওঁলোকক ঘটাহাতি কৰিছে মাৰপিট কৰিছে মই ওলাই গুচি গ'লোঁ তাৰপিছত মই ওলাই গৈছোঁ তাৰপিছত তাৰপিছত কাহিনী নাজানো কোনে কি কৰিলে মই একো নাজানো কেইজনমান ল'ৰাও তাত উপস্থিত আছিল ল'ৰা 4-5 জনমান আছিলে সিহঁতৰ লগৰে হ'ব চাগে সিহঁতে হিট কৰিছিলে মোক মেবি চাগে সিহঁতে হিট কৰিছিলে মই নাজানো তাৰপৰা মই ওলাই গুচি গ'লোঁ ইয়াৰ সৈতে অপৰাধ নামৰ প্ৰাপিত আলোচ নমস্কাৰ अरे भाई इन्हें नंबर 1 कॉन्ट्रैक्टर हो।